এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ ভাবুকি অডিঅ' বাৰ্তা যোগে হত্যাৰ ভাবুকি দিয়া হৈছে মুখ্যমন্ত্ৰী গৰাকীক খালিস্তানী সমৰ্থকৰ এই ভাবুকি ডিব্ৰুগড়ৰ কাৰাগাৰত আছে আটাইতকৈ খালিস্তানী সমৰ্থক পঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা খালিস্তানীক ৰখা হৈছে ডিব্ৰুগড়ত আৰু ইয়াৰ পাছতে হত্যাৰ ভাবুকি দিছে মুখ্যমন্ত্ৰী গৰাকীক অসমত শিখসকলক অত্যাচাৰ কৰা বুলি মন্তব্য কৰা হৈছে এই ভিডিঅ' বাৰ্তাটোত মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাইছোঁ মুখ্যমন্ত্ৰী গৰাকীলৈ আহিছে হত্যাৰ ভাবুকি ভিডিঅ' বাৰ্তা যোগে আহিছে হত্যাৰ এই ভাবুকি মুখ্যমন্ত্ৰী গৰাকীক হত্যা কৰাৰ ভাবুকি আহিছে অডিঅ' বাৰ্তা যোগে হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে খালিস্তানী সমৰ্থকৰ ডিব্ৰুগড়ৰ কাৰাগাৰত যিহেতু আটাইতকৈ খালিস্তানী সমৰ্থক বৰ্তমান আছে পাঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা খালিস্তানীক বৰ্তমান ৰখা হৈছে ডিব্ৰুগড়ত আৰু ইয়াৰ পাছতে এতিয়া হত্যাৰ ভাবুকি দিয়া হৈছে মুখ্যমন্ত্ৰীগৰাকীক অসমত শিখসকলক অত্যাচাৰ কৰা বুলি মন্তব্য কৰা হৈছে সেই অডিঅ' বাৰ্তাটোত পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো মুখ্যমন্ত্ৰীগৰাকীলৈ আহিছে এইবাৰ হত্যাৰ ভাবুকি এটা অডিঅ' বাৰ্তা যোগে মুখ্যমন্ত্ৰীগৰাকীক হত্যা কৰাৰ ভাবুকি আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰা হৈছে এটা অডিঅ' বাৰ্তা যোগে হত্যাৰ ভাবুকি আহিছে মুখ্যমন্ত্ৰীগৰাকীলৈ খালিস্তানী সমৰ্থকে দিছে এই হত্যাৰ ভাবুকি উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ কাৰাগাৰত বৰ্তমান বন্দী হৈ আছে আঠটাকৈ খালিস্তানী সমৰ্থক পাঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে খালিস্তানী সমৰ্থকক আৰু বৰ্তমান ডিব্ৰুগড়ত ৰখা হৈছে ইয়াৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীলৈ আহিছে হত্যাৰ ভাবুকি এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে হত্যাৰ ভাবুকি প্ৰদান কৰা সেই অডিঅ' ক্লিপটো কি কোৱা হৈছে এই অডিঅ' ক্লিপটো এই মুহূৰ্তত আপোনালোকক শুনোৱাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।